নির্বাচনৰ প্ৰতি অধিক আকৰ্ষণ সংখ্যালঘুৰ ৰাজ্যত সংখ্যালঘু লোকে দিলে সৰ্বাধিক ভোট বীৰসিং বিধানসভা সমষ্টিত ভোটদানৰ হাৰ সৰ্বাধিক 94.10% ধুবুৰী লোকসভা সমষ্টিত ভোটদানৰ হাৰ সৰ্বাধিক 92.08% নিউ গুৱাহাটী সমষ্টিত সৰ্বনিম্ন ভোটদানৰ হাৰ 67.93% মঙলবাৰে অসমত সম্পন্ন হ'ল অষ্টাদশ লোকসভা নিৰ্বাচনৰ 14টা লোকসভা সমষ্টিৰ ভোটগ্ৰহণ প্ৰক্ৰিয়া 19 এপ্ৰিলত প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত অসমত 5টা সমষ্টিত ভোটগ্ৰহণ অনুষ্ঠিত হয় কাজিৰঙাত 11, লক্ষীমপুৰত 9, শোণিতপুৰত 8, যোৰহাটত 4 আৰু ডিব্ৰুগড়ত 3গৰাকীসহ 35গৰাকী প্ৰাৰ্থী নিৰ্বাচনত অৱতীৰ্ণ হয় 26 এপ্ৰিলত দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনত 5টা সমষ্টিত ভোটগ্ৰহণ অনুষ্ঠিত হয় করিমগঞ্জত 24, নগাঁও 13, দরং উদালগুড়িত 11, শিলচরত 8 আর ডিপুত 5গৰাকীসহ 61গৰাকী প্ৰাৰ্থী নিৰ্বাচনত অৱতীৰ্ণ হয় একেদৰে যোৱা মঙলবাৰে তৃতীয় তথা অন্তিম পৰ্যায়ৰ নিৰ্বাচনত বৰপেটাত 14, ধুবুৰীত 13, কোকৰাঝাৰত 12 আৰু গুৱাহাটীত 8গৰাকীসহ 47গৰাকী প্ৰাৰ্থী নিৰ্বাচনত অৱতীৰ্ণ হয় অষ্টাদশ লোকসভা নিৰ্বাচনত অসমৰ 14টা সমষ্টিত প্ৰতিদ্বন্দ্বিতাত অৱতীৰ্ণ হয় মুঠ 143গৰাকী প্ৰাৰ্থী অসমত প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণত ভোটদানৰ হাৰ আছিল 75.95% দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনত ভোটদানৰ হাৰ আছিল 77.35% তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত ভোটদানৰ হাৰ হ'ল 85.45% তিনিটা পৰ্যায়ৰ নিৰ্বাচনত অসমত সামগ্ৰিক ভোটদানৰ হাৰ 81.56% ইপিনে 14টা লোকসভা সমষ্টিৰ ভিতৰত এবাৰ সংখ্যালঘু অধ্যুষিত অঞ্চলত ভোটদানৰ হাৰ বেছি দেখিবলৈ পোৱা গৈছে ব্ৰহ্মপুত্ৰ উপত্যকাৰ সংখ্যালঘু অধ্যুষিত 12টা বিধানসভা সমষ্টিত ভোটদানৰ হাৰ হৈছে 90%ৰো অধিক অন্তিম পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হোৱা ধুবুৰী লোকসভা সমষ্টিত ভোটদানৰ হাৰ হ'ল 92.08% যিটো আন 13টা সমষ্টিতকৈ সৰ্বাধিক লক্ষণীয়ভাৱে ধুবুৰী লোকসভা সমষ্টিৰ অন্তৰ্গত 11টা বিধানসভা সমষ্টিৰ ভিতৰত 9টা সমষ্টিতে 90%ৰ অধিক ভোটদান হয় ইয়াৰ ভিতৰত বীৰসিং বিধানসভা সমষ্টিত ভোটদানৰ হাৰ সৰ্বাধিক 94.10% একেদৰে গৌৰীপুৰ সমষ্টিত 94.03% গোলকগঞ্জত 90.69% ধুবুৰীত 92.93% মানকাছৰত 92.05% জলেশ্বৰত 93.78% পূব গোৱালপাৰাত 91.86% সৃজনগামত 92.49% আৰু চেঙাত 88.22% ইয়াৰ বিপৰীতে বিলাসীপাৰাত 89.22% আৰু মন্দিয়াত 89.32% ভোটদান সম্পন্ন হয় ধুবুৰী লোকসভা সমষ্টিৰ বাহিৰেও দৰং ওদালগুৰি লোকসভা সমষ্টিৰ অন্তৰ্গত দলগাঁও সমষ্টিত 93% ভোটদান সম্পন্ন হয় একেদৰে নগাঁও লোকসভা সমষ্টিৰ অন্তৰ্গত লাহৰিঘাট সমষ্টিত 90.47% আৰু বৰপেটা লোকসভা সমষ্টিৰ অন্তৰ্গত পাকাবেটবাৰীত 90.90% ভোটদান সম্পন্ন হয় নগাঁও লোকসভা সমষ্টিৰ অন্তৰ্গত ঢিং সমষ্টিত 87.56% ৰূপহীহাট সমষ্টিত 87.95% চামগুৰি সমষ্টিত 89.38% আৰু গুৱাহাটী লোকসভা সমষ্টিৰ অন্তৰ্গত চমৰীয়া সমষ্টিত ভোটদানৰ হাৰ হ'ল 89.89% আনহাতে ৰাজ্যৰ 12টা বিধানসভা সমষ্টিত 90%তকৈ অধিক ভোটদান হৈছে ইয়াৰ বিপৰীতে 55টা বিধানসভা সমষ্টিত 80%ৰ পৰা 90% ভোটদান হৈছে 59টা বিধানসভা সমষ্টিত 80%তকৈ কম ভোটদান হৈছে ৰাজ্যৰ 2টা বিধানসভা সমষ্টিতহে 70%তকৈ কম ভোটদান সম্পন্ন হ'ল গুৱাহাটী লোকসভা সমষ্টিৰ অন্তৰ্গত এই সমষ্টি দুটা হৈছে দিছপুৰ আৰু নিউ গুৱাহাটী দিছপুৰত 69.79% আৰু নিউ গুৱাহাটীত 67.93% ভোটদান সম্পন্ন হয় লক্ষণীয়ভাৱে কামৰূপ মহানগৰ জিলাৰ 5টা বিধানসভা সমষ্টিৰ এটাতো নহ'ল 80% ভোটদান চেণ্ট্ৰেল গুৱাহাটীত 71.24%
জালুকবাৰীত 76.50% আৰু ডিমৰিয়াত 76.94% ভোটদান সম্পন্ন হয়। মন কৰিবলগীয়া কথা যে গুৱাহাটী তথা কামৰূপ মহানগৰত যথেষ্ট শিক্ষিত আৰু সচেতন লোক থাকে বুলি ভবা হয়। তেনেস্থলত ভোটদানৰ হাৰো বেছি হ'ব লাগে। কিন্তু ভোটদানৰ হাৰ অতি কম হোৱাটোহে আচলতে এই লোকসকলৰ সাম্প্ৰতিক ৰাজনীতিৰ প্ৰতি অথবা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰা প্ৰাৰ্থীৰ প্ৰতি আস্থা নাই নেকি এই প্ৰশ্ন উত্থাপন হয়। News Desk Report, the Crosscurrent.